এই ভিডিঅ'টোৰ বাবে কুৱেশ্যন পেপাৰৰ পৰা এটা প্ৰব্লেম লৈছোঁ। কুৱেশ্যনত দিছে if u is equal to f of x, y, z, that is u is a function of x, y, and z, that is equal to x squared plus y squared z plus xz squared. Then find ux, uy, and uz. So কি উলিয়াব দিছে তাক দেখা পায় তুমি গম পাব লাগিব যে এই প্ৰব্লেমটো ৰিলেটিং টু পাৰ্চিয়েল ডিফাৰেন্সিয়েশ্যন। ইয়াতে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবলছ কেইটা আছে? তিনিটা আছে। চ' আমাৰ পাৰ্চিয়েল ডিৰাইভেটিভছ তিনিটা ওলাব। চ' কুৱেশ্যনত যিটো ফাংচন ইউ দিয়া আছে তাক আমি লিখি ল'ম ফাৰ্ষ্টতে যে গিভেন ইউ ইজ ইকুৱেল টু কি দিয়া আছে লিখি ল'ব লাগিব। চ' ফাৰ্ষ্টতে উলিয়াম ইউ এক্স। Therefore, ux is equal to ux কি বুজাইছে যে partial derivative of the function u with respect to x. That is আমি লিখিব লাগিব যে del u by del x is equal to del by del x. u function to কি দিয়া আছে ইয়াতে লিখি দিয়া। এতিয়া ডিফাৰেন্সিয়েট কৰা with respect to x. x স্কোয়াৰৰ ডেৰিভেটিভ 2x. ইয়াতে x আছে নে নাই? That means এই গোটেই টাৰ্মটো আমি কনষ্টেন্ট বুলি ধৰিব লাগিব। সো কনষ্টেন্টৰ ডেৰিভেটিভ কি 0 প্লাস 0। দেন ইয়াতে চোৱা ভেৰিয়েবল xৰ বাহিৰে বেলেগ কি আছে যে z। সো ইয়াক আমি কনষ্টেন্ট বুলি ধৰিম। সো z স্কোয়াৰ্ড আগত লিখি ললো। দেন আমি এই z স্কোয়াৰ্ডক কাৰ লগত মাল্টিপ্লাই কৰিব লাগিব যে xৰ ডেৰিভেটিভ উইথ ৰেসপেক্ট টু x কিমান হ'ব 1। সো আমি u অফ x কিমান পাম যে 2x প্লাস z স্কোয়াৰ্ড। এতিয়া উলিয়াব লাগিব uy is equal to del u by del y। del by del y ইউৰ জাগাত লিখি দিম যি দিয়া আছে হেতু। এতিয়া আমি ডিফাৰেন্সিয়েট কৰিম এই ফাংচনটোক উইথ ৰেসপেক্ট টু y। যত যত y নাই তাহাতক কনষ্টেন্ট বুলি ধৰিম। ইয়াতে y নাই সো ই কনষ্টেন্ট। ইয়াৰ ডেৰিভেটিভ 0 প্লাস ইয়াতে y আছে বাকি আৰু কি থাকিল z। z টো কনষ্টেন্ট সো আগতে লিখি দিয়া ইনটু y স্কোয়াৰৰ ডেৰিভেটিভ উইথ ৰেসপেক্ট টু y কিমান হ'ব 2y প্লাস ইয়াতে y আছে নে নাই? সো এই গোটেই টাৰ্মটো কনষ্টেন্ট সো ইয়াৰ ডেৰিভেটিভ 0। সো কি পালো অনলি 2yz। লাস্ট পার্সিয়াল ডেরিভেটিভ টু উলিয়াব লাগে যে uz is equal to del u by del z। এতিয়া কৰিম উইথ ৰেসপেক্ট টু z। সো ইয়াৰ ডেরিভেটিভ হ'ব 0। ইয়াতে z ৰ বাহিৰে আছে y স্কোয়াৰ্ড সো ই কনষ্টেন্ট ইনটু z ৰ ডেরিভেটিভ উইথ ৰেসপেক্ট টু z 1 প্লাস ইয়াতে কনষ্টেন্ট কি আছে x ইনটু z স্কোয়াৰৰ ডেরিভেটিভ 2z। সো কিমান পালো y স্কোয়াৰ্ড প্লাস 2xz। সো এইটো এইটো আৰু এইটো এই তিনিটা হৈছে আমাৰ ৰিকুৱায়াৰ্ড পাৰ্চিয়েল ডিৰাইভেটিভছ। ডেছক্ৰিপশ্যন বক্সত আৰু কিছুমান পাৰ্চিয়েল ডিৰাইভেটিভছৰ ভিডিঅ'জৰ লিংকছ দিয়া আছে তাৰ পৰা আৰু ভিডিঅ' চাব পাৰা। থেংক ইউ।